Rukmini Gaasita Hotel Shoolin Grande Apkari Anugga Batil Montri Parimal Suklabadiya Nidekha Jila Upayukta Biswajit Peguye Batil Kurile Apkari Anugga Patra Ek Junot Hotel Khanot Sangghatita Hoisil Ek Oprotikor Ghotona The View Restaurant Loi Hoteler Karmachariye Madak Dribya Jogan Dhorak Loi Srishti Hoisil Uttapta Poristhitit CCTV Camerat Bondi Hoisil Madak Dribya Joganot Drishyo Aru Iyar Pisote Apkari Montri Parimal Suklabadiya Nidekhot Batil Kora Hoy Hotel Khanot Apkari Anugga Patra নরেবাজনাছো মহানগরী রুকমিনী গাঁওস্থিত হোটেল শুলিন গ্র্যান্ডৰ আপকাৰী অনুজ্ঞাপত্ৰ বাতিল কৰা হৈছে মন্ত্রী পৰিমল শুক্লবৈদ্যৰ নিৰ্দেশত জিলা উপায়ুক্ত বিশ্বজিৎ পেগুৱে বাতিল কৰিলে আপকাৰী অনুজ্ঞাপত্ৰ 1 জুনত হোটেলখনত সংঘটিত হৈছিল এক অপ্ৰীতিকৰ ঘটনা দা ভুয়ৰ ৰেষ্টুৰেণ্টলৈ হোটেলৰ কৰ্মচাৰীয়ে মাদক দ্ৰব্য যোগান ধৰাক লৈ সৃষ্টি কৰিছিল উত্তপ্ত পৰিস্থিতিৰ আৰু সিসি কেমেৰাত বন্দী হৈছিল মাদক দ্ৰব্য যোগানৰ দৃশ্য আৰু ইয়াৰ পিছতে তৎপরতারে আবকারী মন্ত্রী পরিমল শুক্লবৈদ্যৰ নির্দেশ দিয়ে আৰু এই নির্দেশ মর্মে বাতিল কৰা হয় হোটেলখনৰ আবকারী অনুজ্ঞাপত্ৰ